আতিক আহমেদ আৰু তেওঁৰ ভাতৃ আশ্রাফক হত্যা কৰা তিনি অভিযুক্তক 14 দিনৰ বাবে নিয়েক জিম্মালৈ প্ৰেৰণ কৰা হৈছে তিনিওজন গুলিচালনাকাৰী অৰুণ মৰ্জ সানি সিং আৰু লেছ টিৱাৰিক 14 দিনৰ বাবে নিয়েক জিম্মালৈ প্ৰেৰণ আৰু মৰণোত্তৰ পৰীক্ষাৰ পিছত লাভ কৰা তথ্য অনুসৰি আতিকৰ মৃতদেহত উদ্ধাৰ হৈছে আঠটা গুলি এই হত্যাকাণ্ডৰ তদন্তৰ বাবে তিনিজনীয়া ন্যায়িক তদন্ত কমিটি গঠন কৰা হৈছে উত্তৰ প্ৰদেশৰ গৃহ বিভাগে গঠন কৰিছে তদন্ত কমিটি দুমাহৰ ভিতৰত তদন্তৰ প্ৰতিবেদন দাখিল কৰিব লাগিব কমিটিয়ে ইপিনে এই ঘটনাৰ পাছত একাংশ ৰাজনীতিকে আইন শৃংখলা আৰু আৰক্ষীৰ ভূমিকাক লৈ যোগী চৰকাৰক কটু সমালোচনা কৰিছে বিশ্ব অভিলেখৰ বাবে নগাঁও জিলাক প্ৰতিনিধিত্ব কৰি কলিয়াবৰৰ পৰা অংশগ্ৰহণ কৰা 100গৰাকী বিহুৱা বিহুৱতী প্ৰশিক্ষক তথা তেওঁলোকৰ স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত নিয়োগ কৰা চিকিৎসক স্বাস্থ্যকৰ্মীসকলক একোখনকৈ বিহুৱান প্ৰদান কৰে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই লগতে সকলোৰে লগত প্ৰীতিভোজত অংশ লয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আজি কাজিৰঙা পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাষ্ট্ৰীয় উদ্যানখনত চোৰাং চিকাৰ নিৰ্মূলৰ বাবে গ্ৰহণ কৰা বিভিন্ন ব্যৱস্থা পৰ্যবেক্ষণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে তদুপৰি বনৰক্ষী আৰু উদ্যানৰ বিষয়াসকলৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে আতিক আহমেদ আৰু তেওঁৰ ভাতৃ আশ্রাফক হত্যা কৰা তিনি অভিযুক্তক 14 দিনৰ বাবে নিয়েক জিম্মালৈ প্ৰেৰণ কৰা হৈছে তিনিওজন গুলিচালনাকাৰী অৰুণ মৰ্জ সানি সিং আৰু লেছ টিৱাৰিক 14 দিনৰ বাবে নিয়েক জিম্মালৈ প্ৰেৰণ আৰু মৰণোত্তৰ পৰীক্ষাৰ পিছত লাভ কৰা তথ্য অনুসৰি আতিকৰ মৃতদেহত উদ্ধাৰ হৈছে আঠটা গুলি এই হত্যাকাণ্ডৰ তদন্তৰ বাবে তিনিজনীয়া ন্যায়িক তদন্ত কমিটি গঠন কৰা হৈছে উত্তৰ প্ৰদেশৰ গৃহ বিভাগে গঠন কৰিছে তদন্ত কমিটি দুমাহৰ ভিতৰত তদন্তৰ প্ৰতিবেদন দাখিল কৰিব লাগিব কমিটিয়ে ইপিনে এই ঘটনাৰ পাছত একাংশ ৰাজনীতিকে আইন শৃংখলা আৰু আৰক্ষীৰ ভূমিকাক লৈ যোগী চৰকাৰক কটু সমালোচনা কৰিছে বিশ্ব অভিলেখৰ বাবে নগাঁও জিলাক প্ৰতিনিধিত্ব কৰি কলিয়াবৰৰ পৰা অংশগ্ৰহণ কৰা 100গৰাকী বিহুৱা বিহুৱতী প্ৰশিক্ষক তথা তেওঁলোকৰ স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত নিয়োগ কৰা চিকিৎসক স্বাস্থ্যকৰ্মীসকলক একোখনকৈ বিহুৱান প্ৰদান কৰে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই লগতে সকলোৰে লগত প্ৰীতিভোজত অংশ লয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আজি কাজিৰঙা পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাষ্ট্ৰীয় উদ্যানখনত চোৰাং চিকাৰ নিৰ্মূলৰ বাবে গ্ৰহণ কৰা বিভিন্ন ব্যৱস্থা পৰ্যবেক্ষণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে তদুপৰি বনৰক্ষী আৰু উদ্যানৰ বিষয়াসকলৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে